হেল্ল' এভ্ৰিৱান সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ আজি গোসাঁই বিহু আৰু আমি দুজন আহিছোঁ গোসাঁই সেৱা কৰিবলৈ আৰু লগত আহিছে ল'ৰা ছোৱালী আৰু ইমন আৰু আমাৰোচলোৱা আমি সেৱা কৰি লওঁ সেয়াই কৰি পেলাই আকৌ লগ পাই আছোঁ যিমান পাৰোঁ অকণমান দেখাব চেষ্টা কৰিম ইয়াতে আহি পোৱাৰ পিছত আমাক বহিবলৈ দিলে আৰু এয়া মই বহি থাকোঁতে অকণমান ভিডিঅ' ষ্টাৰ্ট কৰিছোঁ আৰু দেখাবলৈ লৈছোঁ আমি ক'ত গৈছোঁ এয়া বালি বাপু সত্ৰ এয়া ইয়াতে লিখা আছে শ্ৰী শ্ৰী বালি বাপু সত্ৰ আৰু ইয়াতে আমি শৰণ লৈছিলোঁ দুবছৰৰ আগতে আৰু তেতিয়াই কৈছিলে যে যেতিয়া গোঁসাই বিহু হয় গোঁসাই সেৱা কৰিব লাগে সেইকাৰণে আমি প্ৰতিবছৰে গোঁসাই সেৱা কৰিবলৈ যাওঁ আৰু আজিও এয়া আমি দুজন গোঁসাই সেৱা ল'বলৈ আহিলোঁ আৰু তেওঁলোকৰ আগফালে ইমান ধুনীয়া ফুল এজোপা ফুলি আছে দেখিছেনে আৰু নামঘৰৰ ওচৰতো ধুনীয়া ধুনীয়া ফুল আছে এয়া মই নামঘৰভাগ আপোনালোকক দেখাইছোঁ তেখেতে এয়া আজি গোসাঁই বিহু বুলি ডাঙৰকৈ ইয়াতে নাম পাতিব আৰু সকলোৱে এনেদৰে ইয়াতে সেৱা ল'বলৈ আহিছে সকলোৱে এনেদৰে গোঁসাই সেৱা কৰি পেলাই গোসাঁই বিহুৰ দিনা আহিলে কাৰণ আমি গুৰুজনাৰ ওচৰত শৰণ লওঁ তেখেতৰ ওচৰত গোঁসাই বিহুৰ দিনা সেৱা ল'ব লাগে আৰু সেৱা ল'লে ভাল সেইকাৰণে এয়া এনেদৰে সকলো আহিছে সেৱা ল'বলৈ আৰু এয়া ভকতসকল এজন এজনকৈ আহিছে আৰু এয়া একগোট হৈছে এতিয়া ইয়াতে এয়া সেৱা ল'বলৈ গৈছে আন এগৰাকীয়ে এয়া আগত গোসাঁই বহি আছে আৰু এইসকল হ'ল ভকত গোসাঁইৰ নামঘৰতে এনেদৰে গোসাঁই বিহুৰ দিনাখন অনুষ্ঠান পাতিছিলে আৰু এয়া মই আপোনালোকক দেখাই দিছোঁ নামঘৰভাগ এয়া আগৰবাৰ যাওঁতে আমি নাম ভগা পিছতহে পাইছিলোঁ এইবাৰ ভাবিলোঁ অকণ সোনকালে যাওঁ সেইকাৰণে সোনকালে গ'লোঁ আৰু সকলোকে এনেকৈ লগ পালোঁ তেখেতে এয়া প্ৰসাদ ধুই আছে আৰু এয়া মই আপোনালোকক দেখাই দিছোঁ এয়া নামঘৰৰ কাষতে প্ৰসাদ ধুই আছে আৰু বহুত কেইজন এয়া আহিছে সেৱা ল'বলৈ আমাৰ গোসাঁই সেৱা কৰা হৈ গ'ল আৰু এতিয়া আমি নামঘৰৰ পৰা ওলাই আহিছোঁ আৰু ইয়াৰ ভিতৰলৈ আহিছোঁ তেখেতসকলৰ ঘৰৰ ভিতৰলৈ তাতে চাহ খাবলৈ মাতিলে আৰু ইয়াৰ দেখিছেনে ৰোজেই ফুল বুটলি বুটলি আনি পেহাকাৰো মোক ল'বলৈ দিছে আমি দুজনে ফুল লৈ আছোঁ আৰু তাৰপিছতে আমাক চাহ দিলে খাবলৈ চাহৰ লগত কি কি দিছিলে মই আপোনালোকক দেখাই দিছোঁ আৰু প্লেটখনত দেখিছেনে কেটলিমুখৰ পিঠা পকা মিঠৈ তেলত দিয়া পিঠা ভুজিয়া বগা পিঠা লগতে গাখীৰ চাহ এনেদৰে দিছিলে চাহ খাই হোৱাৰ পিছত এতিয়া আমি বাহিৰলৈ ওলাই আহিছোঁ অকণমান কাৰণ আমাৰ আমাৰ পিছতো বহুত মানুহ আছে সেইকাৰণে তেখেতসকলে চাহ খাবলৈ সোমাইছে আৰু আমি ওলাই আহিছোঁ এয়া বাহিৰত ৰখি আছোঁ তোমালোকৰ জেগাটো ভাল বহল বহল কিবা ভাল লাগে একাষৰীয়া যে এতিয়া আমি আহি ঘৰ পালোহি তাতে নামৰ পিছত প্ৰসাদ খাবৰ কাৰণে বহুত ৰখালে কিন্তু ভাবিলোঁ নাম ষ্টাৰ্ট হোৱাই নে বহুত দেৰি হ'ব এনেকৈ ৰখি থাকিলে দেৰি হ'ব দেউতাহঁতো আহিম বুলি তাত থাকোঁতে ফোন কৰিলে সেইকাৰণে ঘৰলৈ আহিলোঁ আৰু এয়া ঘৰলৈ আহি বিহু আমি কি কি যোগাৰ কৰিছিলোঁ এনেদৰে সজাই পেলাই এটা শ্বৰ্ট ভিডিঅ' বনালোঁ আৰু এয়া বিহু দেখিছেনে বগা পিঠা আৰু তেলত দিয়া পিঠা আৰু মই যাওঁতে মৰিলাটো লৈ গৈছিলোঁ যে সেয়া এনেদৰে সজাই পেলাই ভিডিঅ' বনালোঁ আৰু তাৰ পিছত দেউতাহঁতো আহিলে চাহ খালে আৰু ললো দিলো আইতা এই ককাহঁতৰ দিছো মানে <laughs> যে

দেউতা খুৰা আহিলে আৰু বিহু খালে আৰু আমাৰ এইবাৰ বহুত ধুনীয়া দৈ গোটাইছিলে জলপানো খোৱালো দেউতাহঁতক আৰু দেউতাই আহোঁতে মোলৈ কি কি লৈ আহিছে চাওকচোন এয়া তেলত দিয়া পিঠা গুড় বগা পিঠা সকলোখিনি লৈ আহিছে আৰু জীয়েকৰ ঘৰলৈ আহিলেতো মৰমতে আনিবই ন এয়া চাওকচোন তেলত দিয়া পিঠা বৈয়ে ইমান ধুনীয়া ধুনীয়াকৈ বনাইছে এইবাৰ মই বনোৱাতকৈ বহুত ধুনীয়া হৈছে এইকেইটা তেলত দিয়া পিঠা দেখিয়েই খাওঁ খাওঁ লাগিছে আৰু আৰু গুড় দেউতাই খেতি কৰিছে যে সেইকাৰণে লৈ আহিছে আৰু পিণ্ডোখৰত আহিছে আৰু আজিৰ হাজবেণ্ডে পিণ্ডোখৰত অহাৰ কাৰণে মাংস বনাই আছে এয়া চিকেন বনাই আছে চিকেন এওঁ টেষ্টি বনাই যে সেইকাৰণে চিকেন বনোৱাৰ দায়িত্বটো এওঁকেই দিছোঁ আৰু এইটো ভোট জলকীয়া উলিয়াই লৈছোঁ দেখিছেনে এওঁ কৈছে ভোট জলকীয়া দিম সেইকাৰণে ভোট জলকীয়াটো উলিয়াই দিছোঁ আৰু কেনেকৈ বনাই বনাক আৰু মই কৈছোঁ যে বেছি জ্বলা নিদিবা আৰু খাব পৰাকৈ দিবা দেই এয়া তেওঁ বনাই আছে আৰু বহুতেই টেষ্টি বনায় সেইকাৰণে মায়ে কৈছে ভিনদ আহিলে এইবাৰ তয়ে বনাই খোৱাবি সেইকাৰণে বনাব লৈছে আৰু ভিনদৌহঁতক ধুনীয়াকৈ এসাঁজ ভাত খোৱালোঁ আৰু ভিনদৌহঁত গ'লগৈও ভিনদেহঁত থাকোঁতে ভাত খাওঁতে ভিডিঅ' কৰিম বুলি ভাবিছিলোঁ পাহৰিয়ে থাকিলোঁ আৰু এতিয়া এই ভিডিঅ'টোৰ শেষত তাতে উঠা ফটো কেইখনমান শ্বেয়াৰ কৰিছোঁ আৰু এনেদৰে আজিৰ এই ভিডিঅ'টো সামৰিছোঁ ভিডিঅ'টো চাই আপোনালোকৰ কেনে লাগিলে কমেণ্টছত জনাব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই জল্ডি জল্ডি গৈ ছাবস্ক্ৰাইব কৰি দিয়ক বাই